লগতে তোমালোকক অনুসং পাঠটো পঢ়ুৱাই দিম আৰু প্ৰশ্ন উত্তৰখিনি দিম। তোমালোকে মোক পঢ়ি শুনাবা আৰু লিখিও দিবা দেই। অনুসং ক ৰং খং হুং পুং কলং দিহিং দিবং দিচাং মায়ং উৰাং শিলং দৈয়াং ৰংঘৰ সংঘাত ৰংপুৰ সংবাদ আমৰেং চকলং মাইবং হাফলং ধলং পলং তুলুং ভুতুং হৰিণৰ শিং দীঘল ইহঁতৰ খং নাই বাঘ ঘোং সিংহ বনৰীয়া জীৱ ইহঁতে মাংস খায় শিৱসাগৰ পুৰণি নাম ৰংপুৰ তাত ৰংঘৰ কাৰেংঘৰ আছে ডিগবৈ তেলৰ পুং আছে। তোমালোকেও মোক গাই শুনাই দিবা দেই।